Hello, guys. Kena ase. Apuni jana ne BC aur AD major parthekko mane Khristabdo aur Khristopurbo major difference. BC aur AD hoite ami CE aur BCE kothao khuni thaku aur likhao dekha paon. Tante aji ami yar aur thoka fact kamo jani bolle sasta kori. Tera hale bolok ami akbar ho fact aur dunia loi. এতিয়া যদি আমি কোনো সাসপেন্স নরখাকৈ সহজ ভাষাত বি সি আৰু এ ডিৰ সিধা সিধি উত্তৰটো দিবলৈ যাওঁ তেন্তে এটা বাক্যতে আমি কৈ দিব পাৰোঁ যে বি সি মানে হ'ল যীশুখ্ৰীষ্ট জন্ম হোৱাৰ আগৰ সময়খিনি আৰু এ ডি মানে হ'ল যীশুখ্ৰীষ্ট জন্ম হোৱাৰ পৰা আৰম্ভ কৰি যীশুখ্ৰীষ্টৰ জন্মৰ পিছৰ সময়খিনি ইহঁতৰ ফুল ফৰ্ম বি সি মানে হ'ল বিফৰ খ্ৰাইষ্ট আৰু এ ডি মানে হ'ল এন ডমিনি এতিয়া বি সি অৰ্থাৎ বিফৰ খ্ৰাইষ্ট বুলি কওঁতে সবেই ঠিকেই কয় কিন্তু এডিটো কওঁতে বহুতে এটা জমনি মিষ্টেক কৰি দিয়ে সেইটো কি জানেনে এডিটোক বহুতে আফটাৰ ডেথ বুলিও কৈ দিয়ে আচলতে এডি মানে আফটাৰ ডেথ নহয় এডি মানে এন ডমিনিহে এতিয়া হয়তো আপুনি ভাবিব পাৰে যে এডি অৰ্থাৎ এন ডমিনি এই শব্দ দুটা অলপ বেলেগ ধৰণৰ লাগিছে নহয়নে যদিহে আপুনি তেনেকৈ ভাবিছে তেনেহ'লে একদম সঠিক ভাবিছে কাৰণ এডি অৰ্থাৎ এন ডমিনি এই শব্দ দুটা লেটিন ভাষাৰ পৰা ওলোৱা এনো ডমিনি অৰ্থাৎ ইন দ্য ইয়েৰ অফ লৰ্ড মানে ইয়াত জেজাছ খ্ৰাইষ্টৰ জন্মৰ পিছৰ সময়খিনিৰ কথা কোৱা হৈছে ইয়াত লৰ্ড শব্দটোৱে যীশুখ্ৰীষ্টক বুজাইছে অসমীয়াত বি চি মানে খ্ৰীষ্টপূৰ্ব আৰু এ ডি মানে খ্ৰীষ্টাব্দ খ্ৰীষ্টপূৰ্ব আৰু খ্ৰীষ্টাব্দৰ এই খ্ৰীষ্ট শব্দটোৱেই যীশুখ্ৰীষ্টক বুজোৱা হৈছে সেইকাৰণে ইয়াত খ্ৰীষ্টপূৰ্ব পূৰ্ব মানে আগত মানে যীশুখ্ৰীষ্টৰ জন্মৰ আগৰ সময়খিনিক খ্ৰীষ্টপূৰ্ব বুলি কোৱা হয় উদাহৰণস্বৰূপে আমি যদি কওঁ যে গিজাৰ পিৰামিডবোৰ খ্ৰীষ্টপূৰ্ব 2500 বছৰ আগতে নিৰ্মাণ কৰা হৈছিল মানে ইয়াত যীশুখ্ৰীষ্টৰ জন্ম নহওঁতেই বা যীশুখ্ৰীষ্টৰ জন্মৰ 2500 বছৰ আগতেই গিজাৰ পিৰামিড যে নিৰ্মাণ হৈছিল সেই কথা কোৱা হৈছে ঠিক একেদৰেই আমি যদি কওঁ 1947 খ্ৰীষ্টাব্দত ভাৰত স্বাধীন হৈছিল তাৰ মানে ইয়াত 1947 খ্ৰীষ্টাব্দ এই খ্ৰীষ্টাব্দ শব্দটো লিখাৰ কাৰণটো হ'ল যে যীশুখ্ৰীষ্টৰ জন্মৰ 1947 বছৰৰ পিছতহে ভাৰত স্বাধীন হৈছিল আপোনালোকে এই ছবিখনলৈ মন কৰক ইয়াত এডাল আঁচ আছে আৰু আঁচডালৰ মাজত জিৰ' আছে মাজৰ জিৰ'টোক আমি যীশুখ্ৰীষ্টৰ জন্মৰ সময় বুলি ধৰি ল'লোঁ জিৰ'ৰ সোঁফালে 1, 2, 3 পৰা আৰম্ভ কৰি বৰ্তমানৰ 2022 চনলৈকে পালোহি এইখিনিক আমি এ ডি বুলিও ধৰি ল'ব পাৰোঁ অৰ্থাৎ 1 AD, 2 AD, 3 AD পৰা আৰম্ভ কৰি 2022 AD লৈকে আনহাতে মাজৰ জিৰ'টোৰ বাওঁফালে 1, 2, 3 পৰা আৰম্ভ কৰি 500, 600লৈকে পালোহি এইখিনিক আমি বি চি বুলি ক'ব পাৰোঁ অৰ্থাৎ 1 BC, 2 BC, 3 BC পৰা আৰম্ভ কৰি 500 BC, 600 BC এনেকৈ খালি এইখিনিতে মন কৰিবলগীয়া কথাটো হ'ল বি চিটো ওলোটাকৈ যায় কাৰণ এয়া চাওক সোঁফালে 1, 2, 3 ঠিকেই গৈ আছে আমি 2022ৰ পিছত 2023, 2024 এনেকৈ পাই গৈ থাকিম কিন্তু বি চিটো এইফালৰ পৰা যায় চাওক জিৰ'ৰ পিছত 1, 2, 3 হৈ বেকৱাৰ্ড হৈ যায় সেইকাৰণে কি হয় চাবচোন বি চিত জন্ম লোৱা মানুহৰ জন্মৰ চনটো মৃত্যুৰ চনটোতকৈ ডাঙৰ হয় উদাহৰণস্বৰূপে আমি বুদ্ধদেৱৰ জন্ম চনটোৱে ল'ব পাৰোঁ এয়া চাওক বুদ্ধদেৱৰ জন্ম হৈছিল 563 BC আৰু মৃত্যু হৈছিল 483 BC এতিয়া চাওক বুদ্ধদেৱৰ জন্মৰ চনটো কিন্তু মৃত্যুৰ চনতকৈ ডাঙৰ ইয়াৰ কাৰণটো হ'ল বুদ্ধদেৱে যীশুখ্ৰীষ্টৰ উপজাৰ আগতেই অৰ্থাৎ বি চিত জন্ম হৈছিল আৰু অলপ সহজ উপায়েৰে বুজিবলৈ হ'লে ওপৰৰ বি চিৰ আজডাললৈ মন কৰক ইয়াত 600 আৰু 500 BC আছে মানে বুদ্ধদেৱৰ জন্ম এই সময়খিনিৰ মাজতেই হৈছিল বি চি আৰু এ ডিক বি চি ই আৰু চি ই বুলিও কয় ইহঁতৰ ফুল ফৰ্মটো হ'ল বি চি ই মানে বিফ'ৰ কমন এৰা আৰু চি ই মানে কমন এৰা মানে সহজ ভাষাত কৈ দিব পাৰি আৰু বি চি অৰ্থাৎ বিফ'ৰ খ্ৰাইষ্ট মানেই বি চি ই অৰ্থাৎ বিফ'ৰ কমন এৰা আৰু এ ডি অৰ্থাৎ এন ডমিনি মানেই চি ই অৰ্থাৎ কমন এৰা বি চিৰ ঠাইত বি চি ই আৰু এ ডিৰ ঠাইত চি ই লিখাৰ এটা কাৰণ হ'ল যে বি চি আৰু এ ডিটো ডাইৰেক্ট যীশুখ্ৰীষ্ট আৰু খ্ৰীষ্টান ধৰ্মৰ লগত কানেকশ্যন এটা আছে সেইকাৰণে বি চি আৰু এডিটো য'ত য'ত প্ৰয়োগ হয় সেই প্ৰয়োগবোৰো ধাৰ্মিক যেন লাগে কিন্তু চি ই অৰ্থাৎ কমন এৰা আৰু বি চি ই অৰ্থাৎ বিফ'ৰ কমন এৰা এই দুটা কিন্তু ডাইৰেক্ট খ্ৰীষ্টান ধৰ্মৰ লগত জড়িত নহয় সেয়ে বহুলোকে বি চিৰ ঠাইত বি চি ই অৰ্থাৎ বিফ'ৰ কমন এৰা আৰু এডিৰ ঠাইত চি ই অৰ্থাৎ কমন এৰা এই শব্দ দুটাহে প্ৰয়োগ কৰে